ফ্রেন্ডস, মই গৰিমাই, মোৰ চেনেল গৌৰী চিম্পল লাইফলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ ভাল, আমাৰো বাৰু ভালেই। আজি এতিয়া 5:30 হ'ল গধূলি, তো মই ভাবিছোঁ এতিয়াৰ পৰা মোৰ ব্লগটো ষ্টাৰ্ট কৰোঁ, কাৰণ হাজবেণ্ড অফিচৰ পৰা আহিলে আৰু দিদিও আজি আছে আমাৰ ইয়াত, মানে দিদি ইয়াতে লেট হ'লে দিদি ঘৰলৈ যোৱাটো অলপ প্ৰব্লেম হৈ যায়, চ' ইয়াতে থাকি যায়, কাৰণ ঘৰ অকণমান দূৰ। তো ভাবিছোঁ মই ব্লগটো ষ্টাৰ্ট কৰোঁ, নহ'লে অকলে থাকিলে নেঞ্চিৰ লগত অকণমান প্ৰব্লেম হৈ যায়, তাই সৰু আছে যিহেতু। চ' এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ মই মোৰ ব্লগটো, চাই থাকক আপোনালোকে, ঠিক আছে। এতিয়া ইয়াত দিদিয়ে ৰাতিৰ কাৰণে খোৱাৰ যোগাৰ কৰিছে, মানে মোক হেল্প কৰি দি আছে, দেখিছে চাগে। দিদি এতিয়া আলু কাটি আছে, ঠিক আছে, চাই থাকক। আৰু মই এতিয়া চাহৰ কাৰণে গধূলি খাব কাৰণে কিবা এটা বনাম, মানে এতিয়া খাবৰ কাৰণে চাহৰ লগত দৈটো মই বনাইছোঁ। ইয়াতে লৈছোঁ মই আটা, অকণমান নিমখ দিলোঁ, অকণমান বেকিং পাউডাৰ দিছিলোঁ, আৰু বাতিটোত ৰাখিছোঁ নৰসিংহৰ পাত, পিঁয়াজ আৰু জলকীয়া অলপ, আৰু অকণমান চেনি দিছোঁ, চেনি বেছি নহয়, অকণমান দিছোঁ বেলেঞ্চটো আনিবৰ কাৰণে। আৰু এই যে দেখিছে মই চেনিত এয়া লং থৈছোঁ, মানে লং থ'লে চেনিটো গৰমৰ দিনত অকণমান যে এই কেতিয়াবা চেনিটো অকণমান গৰমৰ দিনত খামি পানী পানী হৈ থাকে যে, সেইটো লং দিলে নহয়, সেইকাৰণে মই সেনেকৈ থৈ দিওঁ, আপোনালোককো জনাই দিলোঁ, কোনোবাই জানিব পাৰে। নিচিনা নাজানিব কোনোবাই পাৰে, ময়ো ক'ৰবাত পাইছিলোঁ, ইউটিউবতে পাইছিলোঁ নেকি, তেতিয়াৰ পৰা সেনেকৈ থওঁ আৰু চেনিটো ঠিকে থাকে। এতিয়া মই এইখিনি ভাজিলোঁ আৰু এয়া আমাৰ চাহ ৰেডি, লগতে চিৰা ভজা অকণমান লৈ লৈছোঁ। এয়া আমি এতিয়া ইয়াতে চাহ খাই আছোঁ, এইটো দিদিৰ চাহ, দিদি চাহ খাওক, আৰু আমাক গুড ইভিনিং কৈ দিয়ক, কি কম, গুড ইভিনিং কওক, গুড ইভিনিং, গুড মিটিং, গুড ইভিনিং, গুড মিটিং, গুড মিটিং। এয়া দিদিৰ চাহ দিছোঁ আৰু আমিও লগতে খাই খাব খুজিছোঁ। আৰু আমাৰ নেঞ্চি এইটো ভাল লাগিছে।
8:30 বাজিলে এতিয়া আম খোৱা ব্যস্ত আমি এয়া দিদি আম লৈছে আম মিঠা আম খাইছো মিঠা আম অ দিদি কিবা এটা ক কাম কেনেকুৱা লাগিছে আমটো বৰ মিঠা ভাল লাগিছে আৰু আৰু দিদি কওক কি কম সাবস্ক্রাইব কৰিব কওক থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ টু কি থ্যাংক ইউ সাবস্ক্রাইব কৰি দিব কওক ফার্স্ট ক্লাস কৰি এতিয়া মই ভাত বনাব আহিলোঁ কাৰণ 9টা বাজিলে তেন্তে চাই দেখক আপোনালোকে আজি মই কি বনাম মাছ আছে মাছ বনাম এনেই মাছটো এনেই চিম্পল আৰু কলডিল কলডিল ৰাতি খায় নে নাখায় মই নাজানো তথাপি আমি খাওঁ মাজে মাজে কাৰণ মোৰ দিনত কেতিয়াবা বনাব টাইম নহয় চ' মই ৰাতিয়ে বনাওঁ মানে কলডিল থাকিলে ৰাতিয়ে খোৱা হয় কেতিয়াবা দিনতো খাওঁ কিন্তু আজি টাইম নহ'লে দিনত বনাব চ' আজি এতিয়া বনাম বুলি ভাবিছোঁ তেন্তে চাই থাকক এইফালে চাওক ৰ'ব এইফালে মই মাছ ভাজি আছোঁ আৰু এইফালে পেনখন বহাইছোঁ ইয়াতে মাংস পিঁয়াজ অমিতা আলু আদা নহৰু পেষ্ট আৰু কলডিল এইখিনি লৈ লৈছোঁ মছলাটো বাৰু যেতিয়া বনাই থাকোঁ মই কৈ দিম এতিয়া পেনখনত তেল দি গৰম হোৱাৰ পিছত মই 2টা শুকান জলকীয়া তেজপাত এটা আৰু পিঁয়াজখিনি দি লৈছোঁ পিঁয়াজখিনি অকণমান ভাজি ল'ব লাগিব অকণমান ৰঙচুৱা হোৱালৈকে এনেকৈ পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া মই মাংসখিনি দি দিছোঁ মাংসখিনি অকণমান টাইম মাংসখিনি মই নিমখ হালধি দি আগতে মেৰিনেট কৰি থৈ দিছিলোঁ অকণমান এয়া মাংসখিনি ভাজি অকণমান ভজা হ'লে নিমখ দি দিব আৰু মানে জোখমতে আৰু আৰু আলু আৰু অমিতাখিনি দি দিলোঁ মই এইটো এইখিনি লৰাই দিম অকণমান এয়া হৈ গ'ল এতিয়া জিৰা গুড়ি আৰু ধনিয়া গুড়ি দি দিম কলডিলেৰে মাংস এনেকৈ বনালে বেছি মছলাৰ প্ৰয়োজন নহয় মই জাষ্ট জিৰা আৰু ধনিয়া গুড়ি হালধি নিমখ আৰু মই এৰি দিম এই কি আদা নহৰুৰ পেষ্ট অকণমান দি দিম এইখিনি অকণমান লৰাই দিম এতিয়া আৰু এতিয়া আদা নহৰুৰ পেষ্টটো দি দিছোঁ মই খুন্দনাত খুন্দি লৈছিলোঁ এনেকৈ আৰু 2টামান নৰসিংহৰ পাত আছিলে সেইকেইটাও দি দিছোঁ এয়া এইখিনি এতিয়া ঢাকন লগাই দিলোঁ ঢাকন অকণমান ভজা হোৱাৰ পিছত ঢাকন দি এইখিনি অকণমান লৰাই লৈছোঁ আৰু এইখিনি এতিয়া হৈ গ'ল আৰু এতিয়া বেলেগ কেৰাহী এটাত তেল গৰম কৰি পিঁয়াজ আৰু গোটা জিৰা অকণমান দি দিছিলোঁ সেইখিনি ভিডিঅ' বনোৱা নহ'ল এইখিনি অকণমান ৰঙচুৱা হ'লে ইয়াতে কলডিলখিনি দি ল'ব আপোনালোকে বনালে মই ইয়াতে কলডিলখিনি দি ল'লোঁ আৰু অকণমান হালধি দিছোঁ বেছি নালাগে কাৰণ অলৰেডি মাংসত দিছোঁৱেই ন হালধি তথাপি অকণমান ৰংটো চেঞ্জ হোৱাৰ কাৰণে মই হালধি দি দিছোঁ
এখিনি অকমান ভাজি লম আৰু এতিয়া অকম সামান্য নিমখ কাৰণ মাংসত মই নিমখ কমকে দিছিলোঁ যদি মাংসত নিমখ বেছি দিয়ে আপোনালোকে তেতিয়ালে কলিলে নিদিলেও হ'ব কিন্তু মই মাংসত নিমখ কমটো দিছিলোঁ সেইকাৰণে এইখিনি এতিয়া ভাজি আছোঁ আৰু এয়া ভাজি মোৰ প্ৰায় হ'বই আৰু ঢাকনখন অকণমান লগাই আৰু অকণমান টাইম ভাজি ল'লোঁ আৰু এতিয়া মই মাংসখিনি দি দিম এইখিনি দি অকণমান লৰাম আৰু মানে ভাজিম ভাল ভালকৈ মিক্স কৰিব লাগিব আৰু এতিয়া মই পানী দি দিছোঁ পানী আধা গিলাছ দি দিছোঁ মই আৰু এইপিনে মোৰ মাছৰ জোলখনো হৈ গ'ল এইটো চিম্পুলকৈ বনাইছোঁ চ' দেখুওৱা নাই আৰু ঢাকনখন দি দিলোঁ এতিয়া এনেকৈ এয়া ঢাকনখন গুচাই চালে অকণমান আৰু অকণমান টাইম ভাজি ল'ব লাগিব মই শুকান শুকানকৈ খাম অকণমান গ্ৰেভি টাইপতো ৰাখিব পাৰে এয়া হৈ গ'ল মোৰ কলডিলৰ মাংস আৰু এনেকৈ সজাই ফটো উঠালোঁ বহুত টেষ্টি হৈছিলে খাবলৈ ৰন্ধা বঢ়া হৈ গ'ল বহুত গৰম লাগিছে এতিয়া মোৰ অকণমান ফেনৰ তলত বহিব লাগিব কাৰণ গৰমত অৱস্থা নাই গম পাইছেই চাগে চাই থাকক তেন্তে আৰু আছে খতম হোৱা নাই তো স্কিপ নকৰিব ভিডিঅ'টো চাই থাকক তো হাই ফ্ৰেণ্ডছ যোৱাকালি আৰু মোৰ ভিডিঅ' বনোৱা নহ'ল কাৰণ নেঞ্চিয়ে বহুত দিগদাৰ দিলে ৰাতি ভাত বনোৱা হোৱাৰ পিছত তাই একদম বহুত কান্দিছিলে চ' মানে মই ভিডিঅ' বনাব নোৱাৰিলোঁ আজি নেক্সট ডে' আৰু এতিয়া আহিছোঁ মই ভিডিঅ'টো কমপ্লিট কৰিম বুলি বাকী মাংসখন বহুত ভাল হৈছিলে মানে কলডিলেৰে মাংসখন আগতে মাহঁতে পাৰৰ মাংসৰে বনাইছিলে কলডিল কিন্তু কালি মুৰ্গীৰ মাংসৰে খাই ভাল লাগিলে ইয়াতেনো পাৰ মাংস ক'ত পাম আজিকালি খোৱাই হোৱা নাই বহুত দিনেই খোৱা হোৱা নাই সেইকাৰণে মুৰ্গীৰ মাংসৰে বনাইছিলোঁ তো আপোনালোককো দেখালোঁ কেনে লাগিলে জনাব আৰু বনাই খাব এদিন বহুত টেষ্টি হৈছিল খাবলৈ মানে মোৰ পাৰ্চনেলি বহুত ভাল লাগিছিল আৰু ইহঁতেও ভাল পাইছে মানে দিদি আৰু হাজবেণ্ডে কৈছে ভাল হোৱা বুলি চ' আপোনালোকে বনাব এদিন আৰু মোক জনাব কেনেকুৱা লাগে বাকীনো আৰু কি ক'ম আজিলৈ আহিছোঁ তেন্তে এতিয়া দুপৰীয়া গা পা ধুই আহিলোঁ আৰু নেঞ্চিকো গা ধুৱাই দিলোঁ তাই অকণমান ফুলে এতিয়া আছে তাতে মানে ওচৰতে আছে এয়া এয়া তাই কিবা এটা কাম কৰি আছে চাগে এইখিনি আৰু বাকী সদায় নিচিনাকৈ আজিও কৈছোঁ ভিডিঅ'বোৰ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটোও বজাই থ'ব যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে আৰুনো কি ক'ম বাকী ছাপৰ্ট কৰিব নতুন নতুন আহিছোঁ আপোনালোকৰ ছাপৰ্ট পালে মোৰ ভিডিঅ' বনাব মন যাব তো ছাপৰ্ট কৰিব সদায় তেন্তে আজিলৈ আহিছোঁ বাই বাই